খুৱাচাঙত নৰেন্দ্ৰ মোদীৰ 5 ট্ৰিলিয়ন অৰ্থনীতিৰ স্বপ্ন। মোদী 3.0 শাসনত অধোগামী ভাৰতৰ অৰ্থনীতি। পূজাৰ বতৰতো মন্দা ভাৰতৰ বজাৰ। বিগত বছৰৰ তুলনাত হ্ৰাস পাইছে গাড়ীৰ বিক্ৰী। কথা আছিল 5 ট্ৰিলিয়ন অৰ্থনীতিৰ। 2019-20 চনৰ বাজেট ভাষণত কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে 5 বছৰত দেশক 5 ট্ৰিলিয়ন ডলাৰৰ অৰ্থনীতিৰ দেশ হিচাপে গঢ়ি তোলাৰ কথা প্ৰকাশ কৰিছিল। কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীৰ এই ঘোষণাৰ পাছত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও বহু সময়ত নিজৰ ভাষণত দোহাৰি আহিছে এই কথা। 2024 চনৰ লোকসভা নিৰ্বাচনৰ প্ৰচাৰৰ সময়তো মোদীৰ মুখত শুনা গৈছিল এই কথা। কিন্তু সঁচাকৈ মোদীৰ শাসনত ঊৰ্ধমুখী হৈছেনে ভাৰতীয় অৰ্থনীতি? উত্তৰ এক বৃহৎ শূন্য। বিশেষকৈ মোদী 3.0 শাসনকালত ক্ৰমশ অধোগামী হৈছে ভাৰতীয় অৰ্থনীতি। শেহতীয়াকৈ এই আভাস দাঙি ধৰিছে ফেডাৰেশ্যন অৱ অটোমোবাইল ডিলাৰ্ছ এছ'চিয়েশ্যন, চমুকৈ FADA। FADA শেহতীয়াকৈ প্ৰকাশ কৰা তথ্য অনুসৰি এই পূজাৰ বতৰত দেশত হ্ৰাস পাইছে গাড়ীৰ বিক্ৰী। অৰ্থাৎ এই উৎসৱৰ বতৰতো নিম্নগামী হৈছে দেশৰ অটোমোবাইল খণ্ডৰ বজাৰ। ফেডাৰেশ্যন অৱ অটোমোবাইল ডিলাৰ্ছ এছ'চিয়েশ্যনৰ তথ্য অনুসৰি বিগত বৰ্ষৰ তুলনাত 2024 চনৰ ছেপ্টেম্বৰ মাহত সামগ্ৰিকভাৱে 9.26% হ্ৰাস পাইছে গাড়ীৰ বিক্ৰী। ইয়াৰ ভিতৰত দুচকীয়া বাহনৰ বিক্ৰী হ্ৰাস পাইছে 8.51%। একেদৰে ব্যক্তিগত বাহন অৰ্থাৎ 4-চকীয়া কাৰ আৰু SUVৰ বিক্ৰী 2023ৰ ছেপ্টেম্বৰৰ তুলনাত হ্ৰাস পাইছে 18.81%। ঠিক একেদৰে বিগত বৰ্ষৰ ছেপ্টেম্বৰৰ তুলনাত এই বৰ্ষত ব্যৱসায়িক বাহনৰ বিক্ৰী হ্ৰাস পাইছে 10.45%। একেদৰে যাত্ৰীবাহী বাহনৰ বিক্ৰীৰ ক্ষেত্ৰতো দেখা গৈছে একেই অৱস্থা। উল্লেখ্য যে ছেপ্টেম্বৰ অক্টোবৰৰ এই উৎসৱৰ সময়ছোৱাৰ অটোমোবাইল খণ্ডত আছে বিশেষ প্ৰভাৱ। বছৰৰ অন্য সময়ত সন্মুখীন হোৱা ঘাটিৰ পৰিমাণ উঠাবলৈও অটোমোবাইল খণ্ডই ব্যৱহাৰ কৰে এই উৎসৱৰ সময়ছোৱা। তাৰ বাবে গ্ৰাহকক আকৰ্ষণ কৰিবলৈ অটোমোবাইল খণ্ডই হাতত লয় বিভিন্ন কাৰ্যপন্থা, ঘোষণা কৰে বিভিন্ন অফাৰ। কিন্তু এইবোৰৰ পিছতো এইবাৰ দেশত পূজাৰ বতৰত সামগ্ৰিকভাৱে 9.26% হ্ৰাস পাইছে গাড়ীৰ বিক্ৰী। উল্লেখ্য যে অটোমোবাইল খণ্ডৰ পৰাই পাব পাৰি দেশৰ অৰ্থনীতিৰ এক থূলমূল আভাস। অটোমোবাইল খণ্ডৰ বজাৰ বৃদ্ধিৰ অৰ্থ হৈছে সুস্থিৰ ৰূপত আছে বজাৰ, মানুহৰ হাতত আছে পইচা। কিন্তু কোনো দেশৰ অৰ্থনীতি নিম্নগামী হ'বলৈ হ'লে প্ৰথম প্ৰভাৱ পৰে অটোমোবাইল খণ্ডত, হ্ৰাস পায় গাড়ীৰ বিক্ৰী। ভাৰতত গাড়ীৰ বিক্ৰীৰ হাৰ হ্ৰাস পোৱাও তাৰেই সংকেত। বিশেষকৈ উৎসৱৰ বতৰত গাড়ীৰ বিক্ৰী হ্ৰাস পোৱাটোৱে বহন কৰিছে বিশেষ তাৎপৰ্য। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ 5 ট্ৰিলিয়ন অৰ্থনীতিৰ স্বপ্নৰ পৰিৱৰ্তে মোদী 3.0 শাসনত যে দেশৰ অৰ্থনীতি ক্ৰমশঃ অধোগামী হৈছে, সেয়া উদঙাই দিছে ফেডাৰেশ্যন অৱ অটোমোবাইল ডিলাৰ্ছ এছ'চিয়েশ্যনৰ শেহতীয়া প্ৰতিবেদনে। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।